ইচ এন্ড এভরি ওয়ান। প্ৰথমতে আপোনাক কৈছো যে অকে লাইফলৈ আপোনালোক সকলোকে ৱেলকাম জনাইছো। আজি মই যিটো টপিকৰ ওপৰত, যিটো শ্লাইডৰ ওপৰত ক'বলৈ গৈ আছো, যে এবাউট মানে ড্ৰিম, এবাউট ড্ৰিম। প্ৰথমতে মই আপোনালোকক কৈছো আজি যে প্ৰত্যেকজন মানুহৰে এটা এটা নিজৰ অউন ড্ৰিম আছে। কাৰোবাৰ হয়তো ড্ৰিমছটো বহুত বিগ ড্ৰিম হ'ব পাৰে, বা কাৰোবাৰ হয়তো স্মল ড্ৰিমো হ'ব পাৰে, কিন্তু ড্ৰিমটো চবৰে আছে। আৰু নিজৰে প্ৰত্যেকেই যে ভাবে যে নিজে এটা ভাল এটা লাইফ ষ্টাইল আমি জীয়াব পাৰোঁ, যাতে এটা ভাল ঘৰ, কোনে কোনে ড্ৰিম নকৰে যে এটা মোৰ খুব ধুনীয়া আলিচান ঘৰ এটা হওক, মোৰ এখন লাক্সাৰিয়াছ গাড়ী, মোৰ ফৰেন ট'ৰ ট'ৰ কৰি কোনে বেয়া পায়, চবে সকলোৱে ট্ৰেভেল কৰি ভাল পায়। মচৰলি ফাইনেন্সিয়েল ফ্ৰীডমটো আমি বিচাৰোঁ প্ৰত্যেকে। আজিকালি ফাইনেন্সিয়েলি যদি ফ্ৰীডম নহওঁ, আমি এটা এটা ষ্টেপো আমি আগবাঢ়ি যাব নোৱাৰোঁ প্ৰত্যেকটো ক্ষেত্ৰত দেখা যায়। সেইটো আপোনাৰ প্ৰত্যেক 20 বছৰৰ মূৰে মূৰে এটা জিৰ' আপোনাৰ বাঢ়ি গৈ আছে। আপোনালোকে যদি শ্লাইডখনত দেখিবলৈ পাইছে, 1960ত এখন ঘৰ চলিবলৈ হ'লে আপোনাৰ 100 ৰুপিজ লাগিছিলে। Whereas 1998ত যদি আমি কথা ক'বলৈ যাওঁ, 1000 টকা এখন ঘৰ চলিবলৈ আমাক প্ৰয়োজন হৈছিলে। 2000 চনৰ কথা যদি আমি কবলৈ যাওঁ, এখন ঘৰ চলিবলৈ আমাৰ 10,000 টকা মিনিমাম টকা আমাৰ প্ৰয়োজন হৈছিলে। এতিয়া আপুনি দেখা যায় যে 2020ত যদি আমি এখন ঘৰ সুন্দৰৰূপে যদি আমি চলাবলৈ যাওঁ, আমাৰ মিনিমাম 1,00,000 টকা আমাৰ প্ৰয়োজন হয়। কিন্তু আমি আজি ইয়াতে আমি কেইজনে আমি 1,00,000 টকা আমি ইনকাম কৰিছো, সেইটো এটা কথা, প্ৰথম কথা। নেক্সট, ৰবাৰ্ট কিয়োছাকি যিটো কেশ ফ্ল' কোৱাড্ৰেণ্ট, তেখেতৰ মতে ৱৰ্ল্ডত আমাৰ 4টা কেটেগৰীত আমাৰ ডিভাইড কৰা হৈছে যিটো আমাৰ পপুলেশ্যনবিলাক। তাৰে এটা ছাইডত আছে আপোনাৰ এমপ্লয়ী এণ্ড ছেল্ফ এমপ্লয়ী, আৰু ৰাইট ছাইডত আপুনি দেখিব বিগ বিজনেছমেন এণ্ড ইনভেষ্টৰ। এমপ্লয়ীবিলাকৰ কি হয়, তেওঁলোকৰ স্কিলটো চেল কৰে নিজৰ, আজি ধৰক এজন পিয়নৰ পৰা লৈ পেলাই এজন CEO লৈকে এমপ্লয় হ'ব পাৰে, তেওঁলোকে নিজৰ স্কিলটো চেল কৰে, তাৰ বিনিময়ত তেওঁলোকে এটা চেলাৰি পায়, ঠিক আছে। চেল্ফ এমপ্লয়বিলাক কি হৈছে, এটা লিমিটেড তেওঁলোকৰ ইনকাম, লিমিটেড কিন্তু ইনকামটো, আনলিমিটেড ইনকাম হ'ব নোৱাৰে এমপ্লয়বিলাকৰ। চেল্ফ এমপ্লয়বিলাকৰ ক্ষেত্ৰত কি হয়, তেওঁলোকৰ নিজৰ নিজৰ স্কিলটো, তেওঁলোকে স্কিলৰ ওপৰত তেওঁ কাম কৰে। চেল্ফ এমপ্লয়বিলাকে চাপোজ আজি ডক্টৰ, আজি এজন ইঞ্জিনিয়াৰ, আজি এজন লয়াৰ, তেওঁলোক হ'ল চেল্ফ এমপ্লয়ড, নিজৰ টাইমটো নিজে চেল কৰে। তেওঁলোকে কাম কৰিলেহে কিন্তু পইচা আহে, যদি তেওঁলোকে যদি কাম নকৰে তেওঁলোকৰ কেতিয়াও পইচাটো নাহে। হুৱেৰেজ আপুনি এইবিলাক হ'ল আমাৰ এক্টিভ ইনকাম, যিবিলাক ধৰক আমাৰ লেফ্ট ছাইডৰ যিটো পাৰ্ট আছে এক্টিভ ইনকাম, আৰু ৰাইট ছাইডে চাব গ'লে আমি এইবিলাক হ'ল পেচিভ ইনকাম। যিটো পেচিভ ইনকাম, যদি আজি বিগ বিজনেছটো হ'ল আমি যদি এইটো লাইনত আমি কনভাৰ্ট হ'ব পাৰোঁ, তেতিয়া আমাৰ পেচিভ ইনকাম জেনেৰেট হ'বলৈ লয়। যেনেকে আজি বিগ বিজনেছত আজি টাটা বিৰলা এইবিলাক হ'ল ডাঙৰ ডাঙৰ কোম্পানী, ইহঁতি নিজে কাম নকৰে, তেওঁলোকে মানুহ হায়াৰ কৰে, আৰু সেই হায়াৰ কৰি তেওঁলোকে টাইমটো মাল্টিপ্লিকেশ্যন কৰে, আৰু এইবিলাক হ'ল আমাৰ বিগ বিজনেছমেন, তেওঁলোকে সদায় পেচিভ ইনকাম জেনেৰেট কৰে। ইনভেষ্টৰ হ'ল, ইনভেষ্টৰবিলাকে যেনেকে আপোনাৰ ইনভেষ্টমেণ্ট কৰে, যেনেকে আপোনাৰ প্ৰভিডেণ্ট ফাণ্ড হওক, শ্বেয়াৰ মাৰ্কেট হওক, এইবিলাক ডাঙৰ ডাঙৰ টকা ইহঁতৰ কাৰণে কাম কৰে ইনভেষ্টৰবিলাকৰ কাৰণে। এতিয়া বহুত ডাঙৰ ডাঙৰ ইনভেষ্টৰ আছে যিবিলাকে তেওঁলোকে টকাটো ইনভেষ্ট কৰি ৰাখে, কিন্তু সেই টকাই তেওঁলোকক টকা দিয়ে। এইবিলাক হ'ল আমাৰ ইনভেষ্টৰ। আৰু ইনভেষ্টৰ এই পাৰ্টটো যদি আমি চাবলৈ যাওঁ, ইয়াতে 5% পপুলেশ্যন আছে, কিন্তু ৱেলথ যদি আমি চাবলৈ যাওঁ 95% ৱেলথ আছে। যদি আমি লেফ্ট পাৰ্টটো যদি আমি চাবলৈ যাওঁ এমপ্লয়ী আৰু ছেল্ফ এমপ্লয়ী ক্ষেত্ৰত, ইয়াতে 95% পপুলেশ্যন আছে, হুৱেৰেজ কিন্তু ইয়াৰে 5%ৰহে ৱেলথ আছে। যদি এতিয়া আমি দেন হোৱাট টু ডু, আমি এতিয়া কি কৰিব লাগিব কি, প্ৰথম কথা হ'ল ডাইৰেক্ট ছেলিঙৰ একৰ্ডিং টু তাৰমানে ইণ্ডিয়ান ডাইৰেক্ট ছেলিঙৰ ফিকি ৰিপৰ্ট মতে, ফিকি এণ্ড কে পি এম জি ৰিপৰ্ট মতে 2025ৰ ভিতৰত ইণ্ডিয়ান ডাইৰেক্ট ছেলিংটো এটা 645 বিলিয়ন ইণ্ডাষ্ট্ৰি হ'বলৈ গৈ আছে।
এইটো মই কোৱা কথা বা মোক কোনেও কোৱা কথা নহয়, এইটো কে পি এম জি এণ্ড ফিকিৰ ৰিপৰ্ট এইটো। তেতিয়াহ'লে আমি কি এতিয়া প্ৰথমতে আমি চাবলৈ নেটৱৰ্ক মাৰ্কেটিঙৰ যদি ৱৰ্ল্ড ৱাইড যদি আমি টাৰ্ণ অভাৰ যদি চাবলৈ যাওঁ, আজি এখন কাণ্ট্ৰি USA, USA পপুলেশ্যন 32 crore, তাৰে টাৰ্ণ অভাৰ ডাইৰেক্ট চেলিঙৰ নেটৱৰ্কিঙৰ কথা কৈ আছে দেই, এইটো 2,12,550। যদি আমি চাইনাৰ কথা ক'বলৈ যাওঁ, পপুলেশ্যন 140 crore, তাৰে টাৰ্ণ অভাৰ হ'বলৈ গৈ আছে 1,77,450 crore। তেনেকে জাপান, কোরিয়া, ব্রাজিল, জার্মানি, মেক্সিকো, ফ্রান্স, মালয়েশিয়া প্রত্যেকের টার্নওভার বিলাক যদি চাই, ওয়ারেজ আমি যদি সাব যাও ইন্ডিয়ার ক্ষেত্র, ইন্ডিয়ার ক্ষেত্র যদি আমি সাবলে যাও 132 crore পপুলেশন আমার ইন্ডিয়া, তারে কিন্তু টার্নওভার মাত্র সাব গেলে আটাইতকে দুঃখ লগা মাত্র 7,800 crore টার্নওভার। কারণ কিয়, ইন্ডিয়া ইজ এ স্লিপিং জায়ান্ট। ইন্ডিয়ার মানুষগুলো একচুয়ালি কব গলে অন্য কোম্পানির তুলনাত আমার মানুষবিলাক একচুয়ালি কব গলে এলেহুয়া। আমি ডাইরেক্ট সেলিং কি আমি আজিলেকে বুঝিয়ে পোৱা নাই। এতিয়া হয়তো মানুষে বহুতে বুঝিছে একচুয়ালি ডাইরেক্ট সেলিংটো কি হয়। কারণ কিয়, আজি যদি আমি পেপার পত্র আমার কিছুমান কাটিংস ওলাইছিল এটা সময়ত, প্রায় ওলাই থাকে, এটু যে কইছিলে যে ঘর ঘর সে কামাই কা বিকল্প হে ডাইরেক্ট সেলিং। আর 21ভি সদি মে সবসে বড়ি ক্রান্তি ডাইরেক্ট সেলিং উদ্যোগ হব। এটু এটা আরো এটা কইছে যে নেটওয়ার্কিং স্কিল কে কো বেহতর সে মিলেগা কামিয়াবি। ডাইরেক্ট সেলিং কারোবার দ্বারা হওয়াতে, আর একটা কথা লাস্ট আপনার মানে এটা দেখাইছো, এটু ডাইরেক্ট সেলিং কে কোর্স কি বিদ্যালয় মে মিলি মঞ্জুর। কারণ কিয়, আমার দিয়া স্কুল এন্ড কলেজেস তো আমার ডাইরেক্ট সেলিং এর উপর কোর্স আরম্ভ হব দিয়া, অলরেডি আমার অলরেডি আমার ইউনিভার্সিটি তো ডাইরেক্ট সেলিং এর উপর কোর্স হয়ে আছে। নেক্সট আমি যদি সাবলে যাও আমার ডিস্ট্রিবিউশন টু সিস্টেম টু উপর, যদি ট্রেডিশনাল ডিস্ট্রিবিউশন সিস্টেম এর উপর যদি কবলে যাও, আমি এজন ম্যানুফ্যাকচারার পা এটা কাস্টমার লকে এটা প্রোডাক্ট যাওতে যাওতে দেখিব যে আমার ইয়াত 20 টাকার বস্তু এটা গৈ 100 টাকা পর্যন্ত পাইগে। কারণ কিয়, আমার ইয়াত দেখা যায় যে ইয়াত আমার মাজর কিছুমান CNF আছে, ডিস্ট্রিবিউটর আছে, হোলসেল আছে, রিটেলার আছে, তারপরে গৈ গৈ আমি কনজিউমারে আমি প্রোডাক্টটো পাওঁগে। আর তার উপরে আপনার এডভার্টাইজিং এর খরচ আছে, ট্রান্সপোর্টেশনের আছে। ট্রেডিশনাল মার্কেট সিস্টেমটো যদি আমি ডিস্ট্রিবিউশন সিস্টেম কবলে গো, এখিনি আমার ম্যানুফ্যাকচারার পৰা কনজিউমারলে যাওঁতে যাওঁতে আমার এটা বহুত দীঘল এটা আমি জার্নি ক্রস করব লাগে। ওয়ারেজ আমি যদি ডাইরেক্ট সেলিং অর ডিস্ট্রিবিউশন সিস্টেম টু যদি কবলে যাও, ম্যানুফ্যাকচারার পৰা ডাইরেক্টলি আহিব আপনার নেটওয়ার্ক মার্কেটিং কোম্পানি, তারপর আমি ডাইরেক্টলি আমি কনজিউমারক দিবলে দিব পারো। সো মই ওকে লাইফের উপর এটা কবলে গৈ আছো, আপনাদের জাস্ট মই এটা থলমূল এটা আহ্বান দিছো যে ওকে লাইফটো আমি কিয় করিব লাগে। কোম্পানিটো ইয়াতে ইয়াতে আজি ইয়াতে যিবিলাক পার্টিসিপেন্ট আছে হয়তো বিভিন্ন কোম্পানির লগত আগতে জড়িত হৈ আছে, কিন্তু কোম্পানি একচুয়ালি আমার সদায় কি হয়, আমি কোম্পানি চুজ করতে আমার সদায় এটা মানে আমার কোম্পানি চুজ করাটো ভুল হয় একচুয়ালি। আমি কোম্পানি কিছুমান নাচাও, তার ফলত আমি বহুতে এনেকুৱা হৈছে, ইয়াতে আমার বহুতে তিতা মিঠা মানে কেহা সব ধরনের অভিজ্ঞতা আমার ইয়াতে আছে। গতিকে আমি যদি ভাল এটা কোম্পানি চাবলে যাও আৰু রাইট টাইম যদি আমি এটা রাইট কেরিয়ার যদি স্টার্ট করবলে যাও ইন ডাইরেক্ট সেলিং, মই ভাবো যে ওকে লাইফ ইজ দ্য বেস্ট প্লেটফর্ম। বর্তমান যেটু যেটু ট্রেন্ড চলি আছে, এটা ওকে লাইফ ইজ ওয়ান অফ দ্য বেস্ট কোম্পানি। বেস্ট বেস্ট মই কি কারণে কইছো বেস্ট, এটা সাব গলে সব ওকে লাইফর যদি আমি প্রোফাইল তো কোম্পানি আমি এটা কোম্পানি এটা চুজ করবলে আমি প্রথমতে কি চাও প্রোফাইল তো চাব লাগিব। এটা প্রোফাইল তো ক্ষেত্র যদি আমি কবলে যাও, আমার তিনিখন ইউনিভার্সিটি আছে OPJS ইউনিভার্সিটি নামেরে, 21খন কলেজ এন্ড স্কুলস আছে, ওকে ইন্ডিয়া নিউজ চ্যানেল আছে, 5টা নিউজ চ্যানেল, তারে 3টা অন এয়ার, ইনফ্যাক্ট এটা ন্যাশনাল চ্যানেল হয় আর দুটা হল আপনার লোকাল চ্যানেল। আমি ইনফ্যাক্ট যেটা আমি LDP প্রোগ্রামত গৈছিলোঁ, আমি নিজে
নিউজ চেনেলকেইটাও চাই আহিছোগে, অকে লাইফ কেয়াৰ। নেক্সট আছে আপোনাৰ ফিল্ম প্ৰডাকশ্যন হাউচ, য'ত আমাৰ ফিল্ম প্ৰডাকশ্যন হয়। 6খন মুভিজ অলৰেডি আমাৰ প্ৰডিউচ হৈছে অকে মুভিজত, এখন অলৰেডি ৰিলিজ হৈছে আৰু নেক্সটখন ৰিলিজ হ'বলৈ গৈ আছে খুব উইদিন ভেৰি শ্বৰ্টলি, আপোনাৰ ৰিলিজ হ'বলৈ গৈ আছে এখন। নেক্সট আমাৰ আছে 45টা চিনেমা হল, এ চেইন অফ মুভি থিয়েটাৰ্চ। কাঠমাণ্ডুত এখন আমাৰ এম্যুজমেণ্ট পাৰ্ক আছে, ৱাটাৰ ভেলি, ফান ভেলি। আৰু এখন ক'ব গ'লে যদি যোনে আমাৰ একলেণ্ডত গৈছে, একলেণ্ডতকৈ 3 times বিগাৰ দেন একলেণ্ড। দৃষ্টি গ্ৰুপ অফ হোটেলছ আছে। নেক্সট আছে আমাৰ ফাইনেলি আমাৰ অ'কে লাইফ কেয়াৰ। অ'কে লাইফ কেয়াৰ ষ্টাৰ্ট হৈছে 2nd November 2016। ইয়াৰে যদি আমি চেয়াৰমেনৰ কথা ক'বলৈ যাওঁ, আমাৰ চেয়াৰমেন হ'ল ডক্টৰ যোগেন্দ্ৰ সিং দালাল। তেখেতৰ যদি কথা ক'বলৈ যাওঁ, তেখেত এজন ৰেলৱেত এজন এমপ্লয়ী আছিলে, টিটি হিচাপে তেখেতে কেৰিয়াৰ ষ্টাৰ্ট কৰিছে। আৰু তেখেতক কোৱা হয় যে এজ এন ছেল্ফ মেড মিলিয়নাৰ। আৰু তেখেতৰ মেনেজমেণ্টৰ এজন মাষ্টাৰ হয়, এক্সেলেণ্ট মেনেজমেণ্ট স্কিল তেখেতৰ আছে। কাৰণ কিয়, তেখেতৰ ভেৰাইটিজ ডাইভাৰ্চিফাইড বিজনেছ স্কিল তেওঁৰ আছে। বিজনেছ তেখেতে এটা বিজনেছ লৈ কৰি থকা নাই, বিভিন্ন ধৰণৰ আপোনালোকক যিখিনি প্ৰফাইলত দেখালো গোটেইখিনি মেনেজমেণ্টৰ তেখেত মেনেজমেণ্ট, তেখেত মেনেজমেণ্ট মাষ্টাৰ। নেক্সট হ'ল আমাৰ ডি কে সাহাৰণ ছাৰ, তেখেত হ'ল আমাৰ CEO ছাৰ। তেখেতৰ কথা ক'বলৈ যদি যাওঁ, 20 years+ তেখেতৰ এক্সপিৰিয়েঞ্চ হৈ আছে নেটৱৰ্কিং মাৰ্কেটিঙৰ লগত তেখেতৰ কথা ক'ব যদি যাওঁ, আমি মটিভেশ্যনেল তেখেত স্পীকাৰ এণ্ড ট্ৰেইনাৰ, আৰু লিডাৰশ্বিপ ডেভেলপমেণ্ট, আৰু এক্সেলেঞ্চ তেখেতৰ নলেজ আছে, এক্সেলেণ্ট নলেজ ইন নেটৱৰ্ক মাৰ্কেটিং। আৰু তেখেতে প্ৰত্যেকজন লিডাৰৰ পেইন, যিটো আজি বিভিন্ন ছেক্টৰত মানুহে কিখিনি কি কোনখিনিত প্ৰব্লেম পাই আছে, সেই প্ৰত্যেকখিনি তেওঁ ফেচ কৰিছে। গতিকে এজন লিডাৰৰ তেওঁ পেইনখিনি বুজি পাইছে। কোম্পানীৰ মেম্বাৰ হয়, এছ'চিয়েমৰ মেম্বাৰ, PhD চেম্বাৰ্ছ অফ কমাৰ্চ, FDSA আছে লাইচেঞ্চ, MSME আছে, ISO চাৰ্টিফাইড, মেক ইন ইণ্ডিয়া, ষ্টাৰ্টআপ ইণ্ডিয়া, হিউমেন ৰাইটছ কমিশ্যন, আৰু প্লাছ আৰু এটা আমাৰ খুব ধুনীয়া এখন লাইচেঞ্চ আছে, ইয়াতে ৰিটেইল এছ'চিয়েচন অফ ইণ্ডিয়াৰো আমাৰ লাইচেঞ্চ আছে, যিটো আমাৰ প্ৰডাক্টছবিলাক আমি আমাৰ দোকানতো আমি যেনেকে চেল কৰিব পাৰোঁ, তাৰ কাৰণে আমাৰ এখন লাইচেঞ্চো আছে। নেক্সট আমাৰ প্ৰডাক্টছ, উই প্ৰভাইড বেষ্ট চলিউচন ফৰ ইয়'ৰ বিজনেছ। যেনেকে ডিভিজন অফ আৰ প্ৰডাক্টছ কি কি আছে, হেল্থ কেয়াৰ আছে আমাৰ ইয়াত, পাৰ্চনেল কেয়াৰ আছে, ফুড, অৰ্গেনিক ফাৰ্টিলাইজাৰ, হোম কেয়াৰ, কিটচেন কেয়াৰ এণ্ড টাৰ্গেটেড আয়ুৰ্বেদা। আৰু আমাৰ প্ৰডাক্টছৰ ফৰ্মুলেশ্যন ইনোভেটিভ ফৰ্মুলাছ, এফৰ্ডেবল হয় আৰু ইউজাৰ ফ্ৰেণ্ডলি। নেক্সট আমাৰ ইয়াতে এটা ছাইণ্টিষ্টৰ পেনেল আছে, তাত য'ত নেকি আমাৰ 27জন আমাৰ ছাইণ্টিষ্ট আছে, তাৰে ডক্টৰ বিক্ৰম নাৰোৱাল ছাৰ হ'ল হেড অফ দ্য R&D ডিপাৰ্টমেণ্ট। তেখেত PhD ইন ফুড ছায়েন্স এণ্ড নিউট্ৰিশ্যনৰ ওপৰত তেখেত PhD। ডক্টৰ ইৰফান খান PhD ইন, ইয়াতে 90 types অফ ইনগ্ৰিডিয়েণ্টছ দিয়া আছে। মাইনৰিটিৰ কথা যদি কওঁ, ইয়াতে নেক্সট হ'ল আমাৰ অ'কে ফিটনেছ। অ'কে ফিটনেছৰ কথা কৈছোঁ মই, অ'কে ফিটনেছটো হ'ল আমাৰ এটা গ্ৰীণ টি। সাধাৰণতে গ্ৰীণ টিৰ মানুহে দেখা যায় যে গ্ৰীণ টিৰ কোনো টেষ্ট নাথাকে, মানুহে একচুৱেলি গ্ৰীণ টি খাবলৈ কিন্তু তেওঁলোকে মাৰ্কেটৰ পৰা কিনিব, কিন্তু তেওঁলোকৰ গ্ৰীণ টিটো কাহানিও শেষ নহয়। কিন্তু মেক্সিমামক দেখা যায়, মেক্সিমামৰ ক্ষেত্ৰত দেই, কিন্তু আমাৰ গ্ৰীণ টিটো যোনে এবাৰ ইউজ কৰিছে তাৰ টেষ্টটো মানে পাহৰিব নোৱাৰে। কাৰণ কিয়, ইয়াতে ইমান ধুনীয়াকে ফৰ্মুলেট কৰা হৈছে, ইয়াতে গ্ৰীণ টিৰ লগতে আমাৰ বহুতখিনি ইনগ্ৰিডিয়েণ্টছ দিয়া আছে, যেনে মৰিংগা এক্সট্ৰেক্ট আছে, ইয়াতে লিমন ফ্লেভাৰ আছে, লং টেল লং আছে, ক্লোভ অইল, বহুতখিনি কিছুমান তেনেকুৱা ইনগ্ৰিডিয়েণ্টছ ইয়াতে দিয়া আছে। নেক্সট আমাৰ যদি প্ৰডাক্টৰ কথা কওঁ, আমাৰ গেনো কফি, গেনো কফি একচুৱেলি
ৱৰ্ল্ডৰ ভিতৰত এটা হেলডিয়েষ্ট কফি বুলি কোৱা হয়। গেন কফি একচুৱেলি যদি ৰেগুলাৰ আমি গেনোড্ৰামা বুলি ক'ব গ'লে, আমি গেনোড্ৰামাটো কিং অফ হাৰ্বছ বুলি কোৱা হয়। আৰু গেনোড্ৰামা যিটো লুচিড্ৰাম বুলি কোৱা হয়, তাৰ পৰা আমাৰ একচুৱেলি গেন কফিটো বনোৱা হয়। গেন কফি একচুৱেলি ইয়াতে কোনো কেফিন ফ্ৰী হয়, এটা সৰু বাচ্চায়ো খাব পাৰে, এজন বয়োজ্যেষ্ঠ মানুহো খাব পাৰে, প্ৰত্যেকে। ইয়াতে চুগাৰ ফ্ৰী হয়, ইয়াতে কোনো আমি একো এড কৰিব নালাগে, গোটেইখিনি ৰেডিমেড আমাৰ এইটো কফি হয়। গৰম পানী ল'ব লাগে, জাষ্ট আমি তাতে স্পুন দি পেলাই লৈ মিলাই মিক্সআপ কৰি আমি খালেই হ'ল। আৰু এইটো খোৱাৰ লগে লগে ইনষ্টেণ্ট আপোনাৰ এনাৰ্জিটো এনেকুৱা আহি যায়, লগালগ ইনষ্টেণ্ট এনাৰ্জি পাই যায় ইয়াত। নেক্সট আমাৰ লেডিজৰ ক্ষেত্ৰত মই যদি ক'বলৈ যাওঁ, লেডিজৰ ক্ষেত্ৰতো আমাৰ ইয়াতে বহুতখিনি প্ৰডাক্ট আছে, যেনেকে ওমেন পাৱাৰ। ওমেন পাৱাৰ এটা এটা লেডিজৰ কাৰণে, প্ৰত্যেকগৰাকী লেডিজে আমি ওমেন পাৱাৰটো খাব লাগে। কাৰণ কিয়, ওমেন পাৱাৰ এজনী লেডিজৰ কমপ্লিট যিটো হেলথৰ কাৰণে যিখিনি প্ৰয়োজন হয় এগৰাকী লেডিজক, গোটেইখিনি তাত দিয়া আছে। ফেট বাৰ্ণাৰৰ কাম কৰে, যদি খুব এক্সেছ ফেট যদি আছে, আমি ৰেগুলাৰ এম্পটি ষ্টমাক যদি আমি এইটো খোৱা হয়, আমাৰ এইটো ফেট বাৰ্ণো কৰা হয়। এইটোৱে অকে ফিটনেছে। অমেগা ফ্লেক্স, অমেগা ফ্লেক্স হ'ল এটা ফ্লেক্স অইল, যিটো বিভিন্ন বিভিন্ন কোম্পানীবিলাকতো আমাৰ ফ্লেক্স ফ্লেক্সিড অইল পোৱা যায়। আমাৰ কিন্তু ইয়াত এক্সেপশ্যনেল কি হয়, আমাৰ ইয়াতে অমেগা 3, 6, 9 তিনিটা অমেগা আমাৰ দিয়া আছে ইয়াতে। ভিটামিন এ, ভিটামিন ই, ভিটামিন ডি প্লাছ প্ৰত্যেকটো প্ৰডাক্টত, যেনেকে আমাৰ প্ৰবায়'টিক্সটো দিয়া আছে এক্সট্ৰাইট। প্ৰবায়'টিক্সটো আমাৰ ডক্টৰ বিক্ৰান্ত ছাৰে কমতে, তেখেতে কয় যে প্ৰবায়'টিক্স ইজ এ পেট কাপ ঝাৰু বুলি কোৱা হয়, পেট কাপ ঝাৰু। প্ৰত্যেকটো প্ৰডাক্টতে আমাৰ প্ৰবায়'টিক্সটো দিয়া আছে, গতিকে এক্সট্ৰাকে আমি প্ৰবায়'টিক্স কিনি পেলাই আমি খাব নালাগে। গতিকে আমাৰ প্ৰত্যেকটো প্ৰডাক্টতে প্ৰবায়'টিক্সটো এজ এ গিফ্ট হিচাপে আমাক প্ৰভাইড কৰিছে। নেক্সট হ'ল আমাৰ অৰ্থমেগা। অৰ্থমেগা এটা টোটেল আমাৰ এটা বোন হেলথৰ কাৰণে এইটো এটা ওৱান অফ দ্য বেষ্ট প্ৰডাক্ট বুলি কোৱা হয়। একচুৱেলি যোনে এইটো ইউজ কৰিছে অৰ্থমেগাৰ ৰিজাল্টটো, উইদিনে আমি ভেৰি শ্বৰ্টলি আমি এই প্ৰডাক্টৰ ৰিজাল্টটো পোৱা দেখা যায়। যেনে ইয়াত আছে আমাৰ কলেজেন পেপটাইড, গ্লুকোছমাইন, এম এছ এম, ৰজিপ এক্সট্ৰেপ, অমেগা, ইয়াতো অমেগা আমাৰ এক্সট্ৰাকে দিয়া আছে, অমেগা 3, 6, 9, ক্লৰিন এণ্ড চালফাইড, কাৰ্কিউমিন এক্সট্ৰেক্ট, পচেলে চেৰেটা ইয়াতো দিয়া আছে, প্ৰবায়'টিক্স আমাৰ সব প্ৰডাক্টতে আছে, ভিটামিন ডি এণ্ড কেলছিয়াম চাইট্ৰেট। গতিকে কমপ্লিট এজন বোন হেলথৰ কাৰণে আমাৰ এইটো এটা বেষ্ট প্ৰডাক্ট, ওৱান অফ দ্য বেষ্ট প্ৰডাক্ট বুলি কোৱা হয় অৰ্থমেগাটো। কেলছিয়াম, আৰু কেলছিয়ামটো আমাৰ কেলছিয়ামটো অনলি কেলছিয়াম নহয়, ইয়াতে প্লাছ D3 আছে ইয়াতে, যিটো ইজিলি ডাইজেষ্টিবল হয়। এইটো আমাৰ কেলছিয়াম কাৰ্বনেট, কেলছিয়াম চাইট্ৰেট আৰু ভিটামিন D3 আছে। জইণ্ট জিম, যেনেকে আমাৰ বোন হেলথৰ কাৰণে এইটো এটা জইণ্ট পেইনৰ কাৰণে, জইণ্টৰ কাৰণে, মেইনলি জইণ্টৰ কাৰণে যি এইটো দেখা যায় যে আমাৰ যিটো জইণ্টৰ মাজত যিটো চাইনোভিয়েল যিটো ফ্লুইড থাকে, এটা লাহে লাহে দেখে মানুহৰ বয়স অহাৰ লগে লগে এটা চাইনোভিয়েল ফ্লুইডটো লাহে লাহে শুকাবলৈ ধৰে। তাৰ ফলত কি হয়, আমাৰ বহুতখিনি বিষ হয়, বিষ, জইণ্ট পেইন হয়। গতিকে আমাৰ এই বস্তুটোৱে আমাৰ চাইনোভিয়েল ফ্লুইডটো প্ৰডিউচো কৰে, এটা জইণ্ট, মেইনলি জইণ্ট হেলথৰ কাৰণে। নেক্সট আছে আস্থা লাইফ, সুইট ড্ৰিমছ, এইবিলাক হ'ল আমাৰ কিছুমান টাৰ্গেটেড আয়ুৰ্বেদা হয় এইবিলাক। যেনেকে সুইট ড্ৰিমছটো আমাৰ টোপনি নাহে, যাৰ তাৰ তেওঁলোকে যদি সুইট ড্ৰিমছটো ইউজ কৰে খুব ধুনীয়া এটা ৰিজাল্ট আহে। লিভাৰ ছাপৰ্ট আছে, লিভাৰৰ আমাৰ কেইবাটাও কেটেগৰি, তিনিটা কেটেগৰী আমাৰ প্ৰডাক্ট আছে। আপুনি চৰকায়ু ৰেঞ্জ যদি লাগে, চৰকায়ু ৰেঞ্জতো পোৱা যাব, এটা মিডিয়াম ৰেঞ্জত আহে যিটো লিভাৰ ছাপৰ্ট, বা তাতকৈ আপুনি আপগ্ৰেড প্ৰিমিয়াম যদি আমি ল'বলৈ যাওঁ, আমি লিভাৰ ফুৱেলটো ল'ব পাৰোঁ। মাইগ্ৰেনেল, যিটো আমাৰ মাইগ্ৰেইন ৰিলেটেড যিকোনো প্ৰব্লেম, কাৰোবাৰ যদি মূৰৰ বিষ আছে, তেওঁ আমাৰ মাইগ্ৰেইন যদি আছে, আমি মাইগ্ৰেইনটো দিব পাৰোঁ, খুব ধুনীয়া ৰিজাল্ট পায় ইয়াৰ। নেক্সট কেলকি ফ্ৰী এণ্ড কেলকি ফ্লাছ, এইটো যিবিলাকৰ ধৰক ষ্টোন হয়, ষ্টোনছবিলাক কিডনি ষ্টোনৰ কাৰণে 9 mmলৈকে ইয়াৰ ৰিজাল্ট আহিছে যে ৰিমুভ হৈ যায়। আল্ট্ৰামম লেডিজৰ এইটো এটা খুব ধুনীয়া প্ৰডাক্ট, ওৱান অফ দ্য বেষ্ট প্ৰডাক্ট বুলি ক'বলৈ, গাইনী ৰিলেটেড যেনেকুৱাই প্ৰব্লেম নহওক, যদি আল্ট্ৰামমটো এটলিষ্ট যদি আমি তিনিটা বটল যদি ৰেগুলাৰ কণ্টিনিউ কৰিব পাৰোঁ, খুব এটা সুন্দৰ ৰিজাল্ট আছে লেডিজৰ। কিন্তু আল্ট্ৰামমটো প্ৰত্যেকগৰাকী লেডিজে একচুৱেলি আমি খাব লাগে, যিবিলাক হাৰ্মনিয়েল চেঞ্জেছৰ কাৰণে লেডিজৰ ক্ষেত্ৰত দেখা যায় যে বহুত ধৰণৰ বেমাৰ আজাৰ অহা আৰম্ভ হৈ যায়। গতিকে আল্ট্ৰামমটো সেই বস্তুটো বেলেঞ্চত একচুৱেলি ৰখায়। লিউকুৰেজ, এইটো এটা আমাৰ লেডিজৰ কাৰণে প্ৰডাক্ট হয়। লিউকুৰেজটো কি কয়, যিবিলাকৰ লেডিজৰ ক্ষেত্ৰত দেখা যায় যে হোৱাইট ডিছৰ কিছুমানৰ এইটো প্ৰব্লেমটো হয়, গতিকে লিউকুৰেজটো আমাৰ সেইটো এটা খুব ধুনীয়া তাৰ কাৰণে এটা প্ৰডাক্ট লিউকুৰেজ। বহুত এনেকুৱা ৰিজাল্ট আহিছে, বহুত টেষ্টিমনি আছে, যিবিলাকে ফিডবেকটো বহুত পজিটিভ ফিডবেক পাইছোঁ আমি। আৰু নেক্সট আছে আমাৰ এণ্টিপাইলছ, পাইলছ ৰিলেটেড, আজি বহুত পুৰণা পাইলছো আমাৰ এণ্টিপাইলছে আমাক ঠিক কৰিছে।
আজি পাইলছৰ ক্ষেত্ৰত ক'বলৈ গ'লো যে আজি বহুত ট্ৰিটমেণ্ট কৰি ভাল পোৱা নাই, কিন্তু আমাৰ এণ্টি পাইলছটো ইউজ কৰাৰ পিছত তেওঁ উইদিন মানে সপ্তাহৰ ভিতৰতে এনেকুৱাই ৰিজাল্ট পাইছে, এনেকুৱা আমাৰ টেষ্টিমনি আমাৰ আমাৰ লগতে আছে। KSM-66 এটা ৱৰ্ল্ডৰ ভিতৰত এটা বেষ্ট অশ্বগন্ধা বুলি কোৱা হয়। ই অকল মেমৰিটো মেমৰি এণ্ড কনচেন্ট্ৰেট ইম্প্ৰুভটো কি কৰে, তেওঁ ইম্প্ৰুভ মেমৰি এণ্ড কনচেনট্ৰেশ্যন আৰু ফেটিক ফেটিকটো আমাৰ ৰিডিউচ কৰে। এংজাইটি এণ্ড ডিপ্ৰেশ্যনৰ কাৰণে এটা খুব এটা বেষ্ট প্ৰডাক্ট হয়। ৱেইট মেনেজমেণ্টৰো কাম কৰে। স্পৰ্টছ যিবিলাকে স্পৰ্টছ পাৰ্চন তেওঁলোকৰ কাৰণে এটা খুব ধুনীয়া প্ৰডাক্ট এইটো এটা। আৰু প্ৰটেক্ট ফ্ৰম হাই ব্লাড প্ৰেছাৰ কাৰণে এটা খুব ধুনীয়া প্ৰডাক্ট হয়। ইট কলেষ্ট্ৰলৰ কাৰণেও ভাল। এজ এ হোল মানে KSM-টো হ'ল এটা ৱৰ্ল্ডৰ ভিতৰত বেষ্ট অশ্বগন্ধা। নেক্সট আছে গেনোলাইফ। গেনোলাইফ বৰ্তমান আমাৰ এইটো এতিয়া যিটো ষ্টকত আমাৰ গেনোলাইফটো নাই যদিও, কিন্তু গেনোলাইফটো আমাৰ খুব সোনকালে আহি আছে প্ৰডাক্টটো। নেক্সট জিনচেং, এইটো আমাৰ এতিয়া বৰ্তমান ষ্টকত নাই প্ৰডাক্টটো। নেক্সট আমাৰ ক'ব গ'লে কফ চিৰাপ, যিটো কফ ফাইটাৰ, ওৱান অফ দ্য বেষ্ট প্ৰডাক্ট এইটো এটা। এইটো আপোনাৰ মাত্ৰ 48 ৰুপিজত এটা আমাৰ এনেকুৱাই ধুনীয়া এটা কাফ, যেনেকুৱাই ধৰণৰ এলাৰ্জি কফ হওক বা ইৰিটেট কফ বা নাইটমেয়াৰ যিবিলাক কফ হয়, যেনেকুৱা ধৰণৰ কফ হওক, ড্ৰাই কফ হওক বা খুব সোনকালে ইনষ্টেণ্ট আপোনাৰ ৰিজাল্ট আহে এইটো কফ ফাইটাৰটো। নেক্সট ওমেন পাৱাৰ কথা মই কৈ গৈছিলোঁ। এক্সুৱেলি ওমেন পাৱাৰো এইটো এটা লেডিজৰ এটা কমপ্লিট হেল্থ টনিক হয় আৰু এটা ওমেনৰ কাৰণে এটা বিউটি টনিক বুলি কোৱা হয়। ওমেন পাৱাৰটো একচুৱেলি প্ৰত্যেকজনী লেডিকে আমি দিব লাগে ওমেন পাৱাৰটো। নেক্সট এইটো কাউণ্ট আপ। কাউণ্ট আপটো হ'ল আমাৰ এটা যিটো ব্লাডৰ যিটো প্লেটলেট বুষ্টাৰ হয়, যিবিলাকৰ হিমোগ্লোবিন লেভেলটো কম থাকে তেওঁলোকক আমি কাউণ্ট আপটো দিব পাৰোঁ। ডাইজেষ্টৱেল, যিবিলাক ডাইজেষ্টৱেলটো আপুনি যদি চাবলৈ যাওঁ, প্ৰত্যেক এখন ঘৰত আমাৰ এইটো প্ৰডাক্ট ৰাখিবই লাগে ডাইজেষ্টৱেলটো। আপোনাৰ যেনেকুৱাই আপোনাৰ ডাইজেশ্যনৰ প্ৰব্লেম থাকক বা এচিডিটি থাকক, এনেকুৱাই পেট ৰিলেটেড মানে ডাইজেশ্যন ৰিলেটেড যদি কিবা প্ৰব্লেম থাকে, আপুনি ডাইজেষ্টৱেলটো এটা খুব এটা বেষ্ট প্ৰডাক্ট হয়। আৰু প্ৰত্যেকে মই কওঁ যে এইটো এটা এটা প্ৰডাক্ট ঘৰত ৰাখিবই লাগে ডাইজেষ্টৱেলটো। নেক্সট আমাৰ আৰু আপকামিং এইবিলাক নিউ প্ৰডাক্টছ, যিটো হাৰ্বো ফুডচুটিকেলছ নামে জনা হয় আমাক, যেনেকৈ আমাৰ ইয়াত হাৰ্ট ফুৱেল আছে, ব্ৰেইন ফুৱেল, কিডনি ফুৱেল, লিভাৰ ফুৱেল, থাইৰয়ড ফুৱেল, স্কিন ফুৱেল, প্ৰষ্টেট ফুৱেল এণ্ড টেষ্টো বুষ্টাৰ। ইয়াৰ কাৰণে আমি কাৰোবাক যে মোৰ নিজৰ ছিনিয়ৰ আপলাইনক বা সুধি দিব নালাগে যে ছাৰ মোৰ আজি হাৰ্টৰ প্ৰব্লেম আছে মই কোনটো প্ৰডাক্ট দিম, কোনো কাকো সুধিব নালাগে, ডাইৰেক্টলি আপুনি হাৰ্ট ফুৱেল দি দিয়ক। কাৰোবাৰ যদি ব্ৰেইন ৰিলেটেড, কাৰোবাৰ যদি মেমৰি লছ হৈ আছে, তেওঁলোকক ডাইৰেক্টলি আপুনি ব্ৰেইন ফুৱেলটো দিব পাৰে। ব্ৰেইনৰ কনচেনট্ৰেট নাৰ্ভৰ কাৰণেও আপুনি ব্ৰেইন ফুৱেলটো দিব পাৰে, খুব এটা সুন্দৰ ৰিজাল্ট আহিছে ইয়াত। কিডনি ফুৱেল, কিডনি ৰিলেটেড যিকোনো প্ৰব্লেমৰ কাৰণে, লিভাৰ ফুৱেল, লিভাৰ ৰিলেটেড। লিভাৰৰ কথা মই যে কৈছো, লিভাৰ আমাৰ তিনিটা কেটেগৰীৰ প্ৰডাক্ট আছে, চেৰাকায়ো আছে লিভাৰ চেবৰ মিডিয়াম ৰেঞ্জৰ কাৰণে, আৰু আপগ্ৰেড কোৱালিটি যদি লাগে আপোনাৰ লিভাৰ ফুৱেলটো। থাইৰফুৱেল দুটা হাইপ' আৰু এইটো দুটা কাৰণে আমাৰ থাইৰফুৱেল এটা আমি ইউজ কৰিব পাৰোঁ। স্কিন ফুৱেলটো এতিয়া বৰ্তমান বিউটি ফুৱেল হিচাপে আহিছে এইটো, গতিকে স্কিন ফুৱেলটো এনেকুৱা এটা প্ৰডাক্ট যাৰ চৰাইচিছ নিচিনা বেমাৰ পৰ্যন্ত আমাৰ বহুতৰ মানে বহুত ইম্প্ৰুভ হৈছে, বহুত ভাল পাইছে মানে। আৰু প্ৰষ্টেট ফুৱেল, প্ৰষ্টেট ৰিলেটেড কেন্সাৰ যিবিলাক প্ৰষ্টেট ৰিলেটেড প্ৰব্লেম থাকে তেওঁৰ কাৰণে প্ৰষ্টেট ফুৱেলটো, ইয়াৰো খুব ধুনীয়া আমাৰ টেষ্টিমনি আছে অলৰেডি আমাৰ টীমতে, বহুতে এইটো টেষ্টিমনি পাইছে অলপ প্ৰষ্টেট ফুৱেলৰ। টেষ্টো বুষ্টাৰ এইবিলাক জিম হেল্থ বডি বিল্ডিঙৰ কাৰণে খুবেই এটা দৰকাৰ, আৰু জেন্সৰ কাৰণে এইটো খুবেই এটা প্ৰয়োজনীয় বস্তু টেষ্টো বুষ্টাৰটো। নেক্সট আছে আমাৰ ইণ্ডিয়ান ট্ৰেডিশ্যনেল আয়ুৰ্বেদাৰ ওপৰত যদি ক'বলৈ যাওঁ, ইয়াতে আমাৰ 24 টাইপছ অফ প্ৰডাক্ট আছে। যেনেকৈ এইটো আজি পতঞ্জলিটো দেখা যায় যে চূৰ্ণ কিছুমান পোৱা যায়, এনেকৈ যে নিমৰ হওক বা গিলয় হওক কালঞ্জি হওক, কিন্তু আমাৰ ইয়াতে চূৰ্ণ নহয়, আমাৰ ডাইৰেক্ট এক্সট্ৰেক্ট হয়, গতিকে ইয়াৰ ৰিজাল্ট খুবেই ফাষ্ট হয় আৰু খুব ভাল হয় ৰিজাল্ট। টেবলেট ফৰ্মত আহে, প্ৰত্যেকটো বটলত আমাৰ 60টা কেপচুল ইয়াতে আমাৰ থাকে। মাত্ৰ প্ৰাইচটো যদি আমি ক'বলৈ যাওঁ, ₹159 আমাৰ ডিষ্ট্ৰিবিউটৰ প্ৰাইচ। নেক্সট আছে আমাৰ পঞ্চতুলসীটো এতিয়া বৰ্তমান যিটো ইমিউনিটি বুষ্ট কৰিবৰ কাৰণে আমি পঞ্চতুলসীটো এটা খুব প্ৰয়োজনীয় বস্তু। আমি ৰেগুলাৰ আমি এইটো ৰাতিপুৱা গধূলি আমি পঞ্চতুলসীটো ইউজ কৰিব লাগে, আৰু ফেনাচিৰ লগতে এটা ডাইজেষ্টিভ চিষ্টেমটোৰ কাৰণে এইটো খুবেই ভাল, ডাইজেষ্টিভ হেল্থৰ কাৰণে আমাৰ পঞ্চতুলসী এণ্ড ফেনাচিড এইটো এটা বেষ্ট প্ৰডাক্ট হয়। আৰু জেনেৰেল ৱেলনেছৰ ক্ষেত্ৰত যদি আমি কওঁ, জেনেৰেল প্ৰডাক্টৰ ক্ষেত্ৰত যদি আমি ক'ব লওঁ, এল'ভেৰাটো আমাৰ ওৱান অফ দ্য বেষ্ট এল'ভেৰা। যেনেকে ফৰএভাৰ লিভিঙৰ যিটো প্ৰডাক্ট আছে এল'ভেৰা, আজি চাওক এইটো ষ্টেবিলাইজ এল'ভেৰা হয়, আমাৰটো ষ্টেবিলাইজ, ৱেৰেজ ইহঁতৰ দামটো হ'ল 1600 এবভ, কিন্তু আমাৰ প্ৰডাক্টটো মান অনলি 540 ৰুপিজ, তাকো ষ্টেবিলাইজ এল'ভেৰা হয়।
আৰু নেক্সট আমাৰ ননি, ননি বুলি কবলৈ হেভেন ফুড, ননি ইজ এ হেভেন ফুড, ননি ইজ ওৱান অফ দ্য মাই বেষ্ট ফেভৰিট প্ৰডাক্ট বুলি কব ননিটো। আৰু কিয় ননি, ননিটো যিটো আমি ননিত আমি একচুৱেলি এটা জেৰোনাইন বুলি এটা বস্তু পাওঁ, যিটো জেৰোনাইনটো যদি আমাৰ যিবিলাক ব্লকেজ বডিত যিবিলাক ব্লকেজ আছে সেই ব্লকেজ বিলাক এই জেৰোনাইনটোৱে আমাক খুলি দিয়ে। গতিকে ননিটোৱে ডাইজেষ্টিভ হেল্থৰ কাৰণেও ভাল, কাৰোবাৰ যদি বডি পেইন আছে তাৰ পেইনো পেইন ৰিলিফাৰো হয়। এটা ননি এটা মোৰ ফেভৰেট ড্ৰিংক হয় এইটো এটা। নেক্সট আমাৰ আছে গেন কফি, কথা মই একচুৱেলি আগতে কৈ গলো, গেন কফি ওৱান অফ দ্য হেল্থিয়েষ্ট কফি, গ্ৰীণ কফি, যিবিলাকে ৱেইট লছ কৰিব বিচাৰে তেওঁলোকে গ্ৰীণ কফি ইউজ কৰিব পাৰে। প্ৰ' হেল্থ, এইটো এটা হেল্থ ড্ৰিংক হয়। আৰু ছুপাৰ কিডছ, ছুপাৰ কিডছটো এটা ব্ৰেভ কিডছ নামে আহিছে, এইটো বাচ্চা এটাৰ কাৰণে থ্ৰী ডি গ্ৰ'থৰ কাৰণে আমাৰ এইটো এটা হেল্থ ড্ৰিংক হয়, মেমৰি উই হাইট ৱেইট এণ্ড মেমৰি কাৰণে। নেক্সট আছে আমাৰ ইণ্ডিয়ান টি, ইণ্ডিয়ান টিটো আমাৰ 250 grams মাত্ৰ 84 rupees। আৰু নেক্সট আছে আমাৰ য়ং ফিল্ড ৰাইচ ব্ৰেন অইল, ৰাইচ ব্ৰেন অইল আমাৰ 2 liters দাম মাত্ৰ 280 rupees, হোৱেৰেজ অন্যান্য কোম্পানীত, আজি বিভিন্ন ধৰণৰ কোম্পানীত দেখা যায় যে 300 ওপৰত তেওঁলোকৰ পাৰ লিটাৰ, 300-400 ওপৰত বিক্ৰী কৰা হয়। গতিকে ৰাইচ ব্ৰেনটো এটা আমাৰ এটা খুব ধুনীয়া প্ৰডাক্ট হয়। আৰু ইয়াতে আমাৰ যদি এতিয়া বিচাৰোঁ পাৰ লিটাৰ হিচাপত যদি আমি কিনিবলৈ যাওঁ তেতিয়া আমি 127 rupees আমি পাওঁ, কিন্তু বটলত যদি আমি কিনিবলৈ যাওঁ 280 rupees 2 liters। নেক্সট আছে আমাৰ চপ, যিটো হাৰমোচা নামে আহে, ইয়াতে নিম তুলসী পুদিনা, এইটো এটা 78% PFM থকা আমাৰ এটা চপ হয়। আপুনি যিকোনো যেনেকুৱা যেনে গৰমৰ দিনত দেখা যায় যে ঘামচি পৰা আৰম্ভ কৰি খজুৱতি এইবিলাক মানুহৰ কিছুমানৰ হয়, যদি এই চাবোনটো যদি আমি ৰেগুলাৰ ইউজ কৰি থাকোঁ, ইয়াত এক্সট্ৰাকে আমাৰ ময়শ্চাৰাইজ কৰিব কোনো দৰকাৰ নাই, গতিকে এই চাবোনটো আমি কণ্টিনিউ কৰিব লাগে, খুব এটা বেষ্ট চাবোন এইটো। উইদিন দামটো যদি আমি কবলৈ যাওঁ মাত্ৰ 25 rupees, হোৱেৰেজ অন্যান্য কোম্পানীবিলাকৰ চেম নিম তুলসী পুদিনা আজি 35-40 rupees ওপৰত বিক্ৰী কৰি আছে। নেক্সট আমাৰ টুথপেষ্ট, টুথপেষ্টটো যদি কবলৈ যাওঁ অকে স্মাইল, অকে স্মাইলটো হ'ল আমাৰ অমেগা ইয়াতে দিয়া আছে, আৰু নতুন বহুত আপকামিং কিছুমান প্ৰডাক্ট আহি আছে, টুথপেষ্ট আমাৰ নতুন কেটেগৰী প্ৰডাক্টটো আহি আছে খুব ৰিচেণ্টলি। আৰু হেয়াৰ অইল, এতিয়া হেয়াৰ অইল ক'ব গ'লে আমাৰ জবৰণী অইলটো এতিয়া বৰ্তমান ষ্টকত জবৰণীটো নাই, কিন্তু হেয়াৰ অইল নতুন লেটেষ্ট আমাৰ প্ৰিমিয়াম ৰেঞ্জৰ হেয়াৰ অইল আহি আছে, অলৰেডি লঞ্চ কৰিছে। আমাৰ ফেচ ট্ৰী হেয়াৰ অইল আছে, চুলি স্মুথনিং পৰা বা চাইনৰ ষ্ট্ৰেংথৰ কাৰণে চুলি আমাৰ ফেচ ট্ৰী হেয়াৰ অইল আছে। নেক্সট আমাৰ চেম্পু, এইবিলাক কেটেগৰী এইটো অলপ পুৰণা এইটো শ্লাইড আছিলে, অকণমান মই নতুন যিবিলাক চেম্পু আছে আমাৰ প্ৰিমিয়াম ৰেঞ্জৰ হেয়াৰ ৱাছ আহিছে, হেয়াৰ ৱাছৰ পৰা আৰম্ভ কৰি বডি ৱাছ, হেয়াৰ ৱাছ, আপোনাৰ ময়শ্চাৰাইজাৰ, বহুত কিছুমান প্ৰডাক্ট নতুনকৈ আহিছে। অ'কে ৱাছ এটা মই কৈছোঁ, অ'কে ৱাছ আমাৰ মিনিমাম 10 rupees পৰা আমাৰ 10 rupees পাউচটো আমাৰ পায়, যিটো আমাৰ 100% বায়'ডিগ্ৰেডেবল হয়। গতিকে অ'কে ৱাছটো 90 rupees পায় 1 per kg, এইটো 100% বায়'ডিগ্ৰেডেবল। আজি যদি তাৰ কাপোৰ ধোৱা পানীটো যদি আমি আজি ফুলৰ টাবত দিওঁ বা গছত দিওঁ, এইটো এটা ধুনীয়া এটা সাৰ হয় আমাৰ কাৰণে, সাৰ সাৰ হিচাপে আমাৰ দিয়া হয় এইটো। আৰু নেক্সট যদি আপোনাৰ ক'ৰবাত যদি যেনেকে এলগি মানে হেলৈ ধৰে এনেকুৱা জেগাত যদি আমি ইয়াৰ পানীটো দি ব্ৰাছ কৰি দিওঁ, একদম চাফা হৈ যায়, এনেকুৱা মানে ক্লিন হৈ যায় আৰু। নেক্সট আমাৰ চাহপাতৰ কথা ক'লো, আমাৰ 10 rupees পেকেটত আছে, আমাৰ প্ৰত্যেকটো প্ৰডাক্ট দেখিব আপুনি 10 rupees পৰা ষ্টাৰ্টিং, 10 rupees পৰা ষ্টাৰ্টিঙৰ লৈ পেলাই আমাৰ 2300 আমাৰ ইয়াতে প্ৰডাক্ট আছে। আৰু ইয়াৰ সৰু আমাৰ মিডিয়াম স্মল পেকেজিঙত আমাৰ ইয়াতে হেয়াৰ অইল আহিছে, চেম্পু আহিছে হাৰমোচা নামত, আৰু তাৰ উপৰি আমাৰ এতিয়া নতুনকৈ আৰু 0.5 liters চেম্পু এটা আহিছে, সেইটো বেটাৰিও চেম্পু মাত্ৰ 199 rupees 0.5 liters, খুব এটা ভাল কোৱালিটিৰ প্ৰডাক্ট আহিছে। আৰু নেক্সট আমাৰ লেডিজৰ কাৰণে এটা চেনিটেৰী নেপকিন আহিছে, যিটো নেপকিনটো অন্যান্য কোম্পানীটো দেখা যায়, কিন্তু আমাৰ ইয়াৰ প্ৰডাক্টটো কষ্টিং যিটো আমাৰ মাত্ৰ 49 rupees, 49 rupees এটা বেষ্ট কোৱালিটি চেনিটেৰী পেড হয়। নেক্সট আমাৰ বিজনেছ প্লানটো যদি কথা কবলৈ যাওঁ, বিজনেছ প্লানটো যদি কবলৈ যাওঁ, ইয়াতে বিজনেছ প্লানটো আমাৰ 2 lakh generation প্লেন। আৰু ইয়াতেতো যিবিলাক পাৰ্টিচিপেণ্ট আছে তেখেতলোকে গম পাইছে, প্ৰত্যেকেই জানে যে বাইনেৰী এণ্ড জেনেৰেশ্যনৰ ডিফাৰেঞ্চটো, আজি বাইনেৰী প্লেনটো খুব বেছিদিন লাষ্টিং হ'ব নোৱাৰে, বাইনেৰী কেৰিয়াৰত ইনকামটো ফাষ্ট হয়, কিন্তু যেনেকে ইনকামটো ফাষ্ট হয় তেওঁ তেনেকে তেওঁলোকৰ হেৰিটো কমি যায় লাহে লাহে।
নেক্সট আমাৰ জেনারেশন প্ল্যান, যেটো আমাৰ জেনারেশন প্ল্যানত ইনকাম স্লো কিন্তু লাস্টিং হয় জেনারেশন প্ল্যান বিলাক। আমাৰ যিটো প্ল্যান হয় সেই প্ল্যানটো কোৱা হয় একচুয়ালি হাইব্রিড প্ল্যান হিচাপে আমাৰ কোৱা হয়, হাইব্রিড টু লেগ জেনারেশন প্ল্যান একচুয়ালি আমাৰ। যেনেকে প্রথমটো ইনকাম যদি আমি কবলে যাওঁ, ফার্স্ট ইনকামটো আমাৰ রিটেল প্রফিট, রিটেল প্রফিট যদি আমি কবলে যাওঁ 20ৰ পৰা লৈ পেলাই আমাৰ 40% লৈকে আমাৰ রিটেল প্রফিট আছে। যদি এভারেজ যদি আমি কবলে যাওঁ 30% রিটেল প্রফিট থাকে আমাৰ। আৰু যেনেকে রিটেল প্রাইস যদি 100 টকা হয়, ডিস্ট্রিবিউটর প্রাইস হবো 70 রুপিস আর প্রফিট হল আমার 30 রুপিস, এটা হল আমার রিটেল প্রফিট। আমার নেক্সট আমার একটিভ বোনাস, একটিভ বোনাস যেটা আমার কোম্পানি এইবিলাক আমার টার্ন ওভারের উপর দিয়া হয়, যেটু কোম্পানি যেটু টার্ন ওভার মাহর যেটু বিভি টার্ন ওভার হয় সেই টার্ন ওভারের পর আমার 30% একটিভ বোনাসের নামত আমার লওয়া হয়। ইকুয়েলি ডিভাইড করা হয়, কাক দিয়া হয় একটিভ বোনাসটো, যেতিয়া আপনার দুটা টিমৰ পৰা, আপনার ইয়াতে টিম বনাব লাগে মাত্র দুটা, যেতিয়া ইয়াতে কোনো হেড কাউন্টিং নহয়, ইয়াতে বিভি কাউন্টিং হয়। আমার বোথ সাইডৰ পৰা টিম এ এন্ড টিম বি পৰা যেতিয়া 2500 বিভি, 2500 বিভি বোথ সাইডৰ পৰা যেতিয়া হয় আমাৰ এটা পইণ্ট কাউণ্ট কৰা হয়, এটা একটিভ পইণ্ট। এটা একটিভ পয়েন্টর ভ্যালু যদি আমি কবলে যাও অ্যাপ্রক্সিমেটলি 300 রুপিস। যদি দেখা যায় স্লাইড খন দেখিছে যে এ বি পি ওয়ান এটা পয়েন্টত 300 টকা, যদি আমি ইয়াতে 5000 বিভি হোঁ দুটা পয়েন্ট, 50000 হলে আমার 20টা পয়েন্ট, এনেকে মাল্টিপ্লাই হয়ে থাকবে। যেটা আপনি পয়েন্ট পায় একটিভ পয়েন্ট পায় একর্ডিংলি মাল্টিপ্লাই হয়ে গিয়ে থাকবে। এটা নেক্সট আছে আমার কনসিস্টেন্সি বোনাস। কনসিস্টেন্সি বোনাসটো কেনেকুৱা হয়, যিটো পয়েন্ট আপুনি কৰিছে, সাপোজ ফার্স্ট মান্থত আপুনি 2500 বিভি 2500 বিভি বোথ সাইডৰ পৰা কৰিছে, আৰু সেইটো যদি আপুনি সাপোজ আপোনাৰ বিজনেছটো কমাও নাই বিজনেছটো বঢ়াও নাই, সেইম পয়েন্টটো যদি 3 মাহ কন্টিনিউ কৰিছে, মানে এপ্ৰিল মে জুন মাত্ৰ আপুনি 2500 বিভিয়ে 3 মাহ কন্টিনিউ কৰি আছে, কিন্তু একচুয়ালি আপুনি পাব লাগিছিলে যিটো একটিভ বোনাস, কিন্তু কোম্পানি আমাক আৰু এটা ইনকাম দিছে এটো কনসিস্টেন্সি হিসাবে, যেহেতু আপনি 3 মাহ কনসিস্টেন্ট কৰি আছে, গতি আৰু এটা আমাৰ ইয়াতে বোনাস এড কৰা হৈছে, যেটো হল কনসিস্টেন্সি বোনাস পয়েন্ট। কনসিস্টেন্সি বোনাস যেনেকে একটিভ পয়েন্টৰ এটা পয়েন্টৰ ভ্যালু আছিলে 300 টকা, কনসিস্টেন্সি পয়েন্ট এটা পয়েন্টৰ ভ্যালু হয় এপ্রক্সিমেটলি 150 রুপিস, একর্ডিংলি এটো আপনার যেটা পয়েন্ট পায় সেই হিসাবে মাল্টিপ্লাই হয়ে যায়। ফোর্থ নম্বর ইনকাম হল সুপার একটিভ বোনাস, যেটো কোম্পানির যেটো টার্ন ওভার তার পর 15% একটিভ সুপার একটিভ বোনাস নাম দিয়া হয়। যেনেকে আপনার টিম এ আর টিম বি দুটা টিম, টিম এ এর পর 50000 বিভি, টিম বি এর পর 50000 বিভি যেতিয়া হয়, তেতিয়া সেই মাহৰ পৰাই আপনি সুপার একটিভ বোনাস এটা আৰু এটা এক্সট্রা আপনি বোনাস পায়, যেটো হল সুপার একটিভ বোনাস। গতিকে সুপার একটিভ বোনাসৰ এটা পয়েন্টৰ ভ্যালু আপোনাৰ 4500 এপ্রক্সিমেটলি, আৰু 50000 টো এটা সুপার একটিভ বোনাস পায়। নেক্সট আপোনাৰ সাপোজ 1 লাখ 1 লাখ যদি আপোনাৰ হয়, 1 লাখ 1 লাখ বিভি বোথ সাইড যদি হৈ যায়, তেতিয়া আপোনাৰ মাল্টিপ্লাই হ'ব, তেনেকে যেটা পয়েন্ট এটা আপোনাৰ সেই হিচাপে মাল্টিপ্লাই হ'ব, এটা পয়েন্টৰ ভ্যালু খালি 4500। যেনেকে ইয়াতে কোনো ক্যাপিং নাই, সুপার একটিভ বোনাসৰ ক্ষেত্ৰত একো ক্যাপিং নাই, কিন্তু আগৰ দুটা যেটো একটিভ ইনকাম আৰু কনসিস্টেন্সি ইনকাম হে দুটাত আমাৰ এটা ক্যাপিং আছেলে, কাৰণ কিয় হেগিটা ইনকাম সবে কৰিব পাৰে। নেক্সট আছে আপোনাৰ কাৰ ফান্ড। কাৰ ফান্ডটো কেতিয়া পোৱা যায়, যেতিয়া আপোনাৰ বহুত টিম, টিম এ পৰা 50000 বি পৰা 50000 যদি কৰে আৰু হেটো কনজিউকেটিভ 3 মাহ 3 মান্থ যদি কন্টিনিউ কৰা হয়, ফোর্থ মান্থৰ পৰা আপোনাৰ কাৰ ফান্ড আহা ষ্টাৰ্ট হৈ যাব। কাৰ ফান্ডটো আমাৰ কোম্পানীৰ বিভি টার্ন অভাৰৰ ওপৰত 7.5% আপোনাক দি আছে। গতিকে এটা পইণ্টৰ ভেলু হল আমাৰ কাৰ ফান্ডৰ 3500 এটা পইণ্টৰ ভেলু। নেক্সট আমাৰ যদি আমি সুপাৰ একটিভটো আমি 6 মান্থ কন্টিনিউ কৰো, 50000 যদি আমি 6 মাহ কন্টিনিউ কৰো, 3 মাহ কন্টিনিউ কৰাৰ পিছত আমি কাৰ ফান্ড পাইছিলো, আৰু 3 মাহ যদি আমি কন্টিনিউ কৰি দিওঁ
আমাৰ হাউচ ফাণ্ড অহা ষ্টাৰ্ট হৈ যাব। গতিকে হাউচ ফাণ্ডৰ যেনেকে কোম্পানী যিটো বিভি টাৰ্ণ অভাৰৰ পৰা আপোনাক এইটো 5% দি আছে কোম্পানীয়ে। গতিকে এটা পইণ্টৰ ভেলু যেনেকে 50-50 কৰাৰ লগে লগে হাউচ ফাণ্ড এটা পইণ্ট হৈছে, এটা পইণ্টৰ ভেলু এপ্ৰক্সিমেটলি 3000 ৰুপিজ। গতিকে টোটেল যদি আমি চাবলৈ যাওঁ, টোটেল যদি চাওক স্লাইডখনৰ ৰাইট চাইডে আপুনি চাব গ'লে একটিভ বনাছ আমি 20টা পালো 300 কে 6000 টকা 6000 ৰুপিজ। কনসিস্টেন্সি বোনাস পয়েন্ট 20টা পালো 150 কে 3000 ৰুপিজ। সুপার অ্যাকটিভ বোনাস পয়েন্ট এটা পালো 4500 এটা পয়েন্ট পাইছো। কার ফান্ডরও আমি এটা পয়েন্ট পাইছো 3500। হাউস ফান্ডরও আমি এটা পয়েন্ট পাইছো 3000 ৰুপিজ। অনলি 50-50 বিজনেসত 50-50 ম্যাচ করে আমি যদি 6 মান্থ কন্টিনিউ করো তেতিয়া আমি চাব গলে আমার টোটেল ইনকাম টু হল 20,000। 20,000 মাত্র কিমান বিজনেসত, মাত্র 50,000 বিজনেসত। গতিকে 7 মান্থ আমি 7 মান্থত আমি কোম্পানি গোটেই যিমান আমার ইনকাম দিছে, বেনিফিটস দিছে, কোম্পানি গোটেই আমি হাইয়েস্ট পজিশনটো আমি এচিভ করব পারো উইদিন 7 মান্থৰ ভিতৰত। ইয়াতে এনেকুৱা এনেকুৱা দেখা যায় যে চক আজি ইয়াতে বিভিন্ন ধরনের কোম্পানিত আজি মানুহে যে আজি অন্যান্য কোম্পানি কিছুমান কথা মই কৈছো, আজি 15 বছৰ 16 বছৰ যদি কাম কৰি মানুহে 5 লাখ 6 লাখ টকা পায় যে হুয়ার ইজ ওকে লাইফত উইদিন 15 মাহ 17 মাহত। আজি আজি আমার অখিলেশ স্যার হোক, সোনাম জয়সওয়াল ম্যাডাম হোক, তেওঁলোকে আজি 17-18 মাহ কাম কৰি আজি 17 লাখ প্লাস পাই আছে ইনকাম। গতিকে এইটো ইজি নহয়, ইমানে জোক নহয়, মানে এইটো রিয়েল হয়। কারণ কিয় আমার প্ল্যানটোত হেতু ইজিলি মানে ডুপ্লিকেবল কৰিব পৰা হেতু আমার প্ল্যানত ডিজাইন কৰা আছে। গতিকে আমি ইয়াতে অকমান অ্যাক্টিভলি যদি আমি মানুহ এনেকুৱা আছে যে চক আমার 6 মান্থ কিন্তু আমার আইসিইউ জোন হয়, আমি এটা কোম্পানিত লাস্টিং হবলে আমি 6 মান্থ কিন্তু আমি ধৈর্য ধরবই লাগিব। কারণ কিয় হয় যদি এই 6 মান্থ যদি আমি ধুনিয়াকে যদি আমি নিজে নিজক ডেভেলপ করো, নিজে বিজনেসটা আমি আগুয়াই লৈ যাব পারো, তেতিয়া আমার বিজনেস 100% হবই হব 100%। গতিকে মই সবকে কওঁ যে আপনাদের যে ইনকাম ফার্স্ট ইনকাম তো নিবিচারিব, প্রথমতে আহিয়ে যে আমি ইনকাম বহুত করিম হেতু নভাবিব, যে ফিউচারটোর কথা ভাবি পেলায় এই কোম্পানিটো ভালকে কাম করিব। নেক্সট মই আৰু এটা ইনকামৰ কথা কৈছো, ফ্লেক্সি বোনাস, এইটো এটা আমাৰ ফেভৰিট ইনকাম হয়। ফ্লেক্সি বোনাসটো কোম্পানী এটা এনেকুৱা এনেকুৱা ইনকাম দিছে, আজি সাপোজ আপুনি নিজে ইয়াতে যিটো স্পনচাৰ কৰে, যিজন মানুহ স্পনচাৰ কৰে, সেই স্পনচৰিং ইনকামৰ পৰা আপুনি 10% আপুনি এজ এ স্পনচাৰ হিচাপে আপুনি ইনকাম পাব। গতিকে চ এজন মানুহে যদি আজি 10 জন মানুহ, সাপোজ মই এক্সাম্পল কৈছো, 10 জন মানুহ যদি আপুনি স্পনচাৰ আপোনাৰ নিজৰ আইডিৰ পৰা স্পনচাৰ কৰিছে, এজন এজন মানুহে যদি আপোনাৰ মিনিমাম 1 লাখকে যদি সাপোজ ইনকাম কৰি আছে 10 জনে, তেতিয়া কিন্তু প্ৰত্যেকজনৰ পৰা আপোনাৰ 10,000 10,000 মানে 10% 10% ইনকাম আহিব। গতিকে স্পনচাৰ ফ্লেক্সি বোনাছে আপুনি 1 লাখ টকা ল'ব পাৰে। একৰ্ডিংলি যেনেকে আপুনি যেজন মানুহ স্পনচাৰ কৰিব তেওঁৰ ইনকামৰ পৰা আপুনি 10% এজ এ ফ্লেক্সি বোনাস হিচাপে পাব। নেক্সট যদি টোটেল ইনকামটো যদি আমি চাব যাওঁ, এইটো মই আপোনাক স্লাইডখনত ক'লো, আমাৰ ডিষ্ট্ৰিবিউচনটো যদি আমি ক'ব কওঁ, আমাক কোম্পানীয়ে 77.5% আমাৰ ডিষ্ট্ৰিবিউচন কৰিছে। খালি আমি মেইনটেইন কৰিব লাগিব মাত্ৰ 6 মান্থ আমাৰ বিভিটো মেইনটেইন কৰিব লাগিব। গতিকে মই আপোনালোকক সকলোকে কওঁ যে এটা অকে লাইফত আপোনালোকে খুব মনোযোগ দি কাম ষ্টাৰ্ট কৰক, আৰু এটা এটা ভাল প্লেটফৰ্ম। আজি মাৰ্কেটত ইণ্ডিয়ান যিটো ডাইৰেক্ট ছেলিংৰ এটা ইথিকেল বেছ যদি কোম্পানী ক'বলৈ যাওঁ, অকে লাইফ ইজ ওৱান অফ দ্য বেষ্ট এণ্ড বেষ্ট কোম্পানী বুলি ক'ব পাৰি। আৰু ইয়াতে বিভিন্ন ধৰণৰ আপোনাৰ কিছুমান ট্ৰেইনিং সূচনা হয়, আমাৰ ইয়াতে কোনো ট্ৰেভেল ফাণ্ড বা ট্ৰেভেল ফাণ্ডৰ ক্ষেত্ৰত ট্ৰেভেলিংটো আমাৰ প্ৰত্যেক 3 মান্থৰ মূৰে মূৰে, 2 মাহৰ মূৰে আমাৰ ADP ট্ৰেইনিং হয়, লিডাৰশ্বিপ ট্ৰেইনিং হয়, আমাৰ ফৰেন টুৰ কিছুমান আহে, তাৰ ওপৰতো আমাৰ ইয়াতে বহুত ধৰণৰ দেখিব আপুনি ইণ্ডিয়াৰ টপ মষ্ট লিডাৰ্ছবিলাক, আজি যিবিলাকে ধৰক 10 লাখ 20 লাখ এনেকুৱা ইনকাম কৰিছে, তেনেকুৱা লিডাৰ আমি লগ পাইছো। আমি যিবিলাক LDP ট্ৰেইনিঙত গৈছো অলৰেডি, 3-3খন আমি তেনেকুৱা ট্ৰেইনিং আমি এটেণ্ড কৰিছো, মানে তাত তাত গ'লে আমি গম পাওঁ যে আমি আজি ক'ত আছো, মানে এনেকুৱা লাগে আমাৰ।
কারণ কিয় তাতে আজি চক এনেকুৱা টপ মোস্ট এচিভাৰ বিলাকহে আমি আমি তাত লগ পাওঁ, মানে নিজে কত আছো তেতিয়া অনুভৱ হয় যে আমি একচুৱেলি হয় আমি একদম চিৰিয়াছলি আমি কাম ষ্টাৰ্ট কৰিব হ'ল, আমি যদি আমাৰ নিজৰ ড্ৰিমছটো ফুলফিল কৰিবলৈ হয় আমি একটিভলি আমাৰ আমি কাম কৰিবই লাগিব, ঠিক আছে। আৰু মই এটা লাষ্টত এটা কথা মই কৈছো, মোৰ এটা খুব ভাল লাগিছিলে, বিল গ্ৰেটছে এটা কথা কৈছিলে যে ইফ ইউ বৰ্ণ পুৰ ইজ নট ইয়ৰ ফল্ট বাট ইফ ইউ ডাই পুৰ ইজ ইয়ৰ ফল্ট। এইটো মোৰ এটা খুব ভাল মানে এটা লেচন, এইটো খুব ভাল লাগিলে মোৰ এই বিল গ্ৰেটছৰ কথাষাৰ, খুবেই মোৰ পচন্দৰ কথা। গতিকে আমি নিজকে নিজে ডেভেলপ কৰি আমি কিবা এটা আমি যাতে কৰি দেখাব পাৰোঁ, গতিকে সবকে মই থেংক ইউ জনাইছো, সবে ভালকে কাম কৰক, থেংক ইউ অল। মই দুই এখন কম মঞ্জুমা বাইদেউ, মই দুই এখন কব খুজিছিলো। হেল্লো লিডাৰ্ছ, মই দুই এখন কব খুজিছিলো। আজি আমি সেশনটো খুব ধুনীয়া সেশন এটা পালো আৰু মই সকলোকে চিনাকি কৰাই দিব ওলাইছো যে মঞ্জুমা বাইদেউ আজি প্ৰেজেণ্টেশ্যনটো খুব ধুনীয়াকে কৰিছে। আৰু এই মঞ্জুমা বাইদেউৰ কথা যদি কবলৈ যাওঁ, তেখেতে নৰ্থ ইষ্টৰ প্ৰথম লেডি যোনে হাউচ ফাণ্ড এচিভ কৰিছে, গতিকে আপোনালোকে বহুত লাকি আজি তেওঁৰ পৰা এটা ধুনীয়া ছেশ্যন পালে। গতিকে আমি আমাৰ টীমত সকলো মেম্বাৰে যাতে সকলো মেম্বাৰৰ চিনাকি হওঁ, ধুনীয়াকে তেওঁলোকক ট্ৰেইনিং ল'ব পাৰোঁ, তাৰ কাৰণে আমি এইটো এটা ধুনীয়া পদক্ষেপ লৈছো আমি যে আমি ৱেবিনাৰ ৰেগুলাৰলি বেচিছত এটেণ্ড কৰিছো। আৰু আমাৰ গোটেই টীমৰ পৰা আজি মঞ্জুমা বাইদেউক আমি এটা থেংক ইউ জনাইছো, কাৰণ খুব ধুনীয়া লাগিছে, আজি ছেশ্যনটো খুব ভাল হৈছে। আৰু যিটো ছেশ্যন আমাৰ আমাক সহযোগ কৰিছে, লগত আমাৰ উত্তম স্যাৰেও সহযোগ কৰিছে। মঞ্জুমা থেংক ইউ, ইট ওয়াজ ভেরি নাইস, থেংক ইউ, থেংক ইউ বৰাদা, মোক বহুত সাপোর্ট কৰিলে। একচুৱেলি মই টেকনিকেলি ইমান পারফেক্ট নহয়, অবশ্যই বৰাদা মোক বহুতখিনি গাইড কৰিলে, থেংক ইউ বৰাদা, ইট ওয়াজ ভেরি নাইস এভরিবডি, আই হোপ দে আর গেটিং এ লটস অফ ইউ নো এডুকেশন ফ্রম ইয়োর সেশন। থেংক ইউ ফর ওয়াচিং।